नमस्कार बातरले स्वागतम स्टुडियोत म पापुरी डिब्रुगढ़ खबर डिब्रुगढ़ साबुआ निखा एनकाउंटारर घटना संघटित होइसे साबुआ आरो किजिमार प्रपलायनर चेष्टा चलवार समयते अपराधी लक्ष्य करि गुलीचालना करा हय हुकुरबारे मुख्यमंत्री हिमंत बिश्व शर्मार उपस्थित थकार समयते दिनजय सत्रपरा मात्र नाति दूरैत उपस्थित हातियालित मारणस्त्र सह ग्रेप्तार होइसिल चारि दुधर्ष डकाइत ग्रेप्तार हुआ डकाइत केटार नाम क्रमे जिन्तु तासा रमाशंकर गिरी विश्वजित दास आरो धनंजय गिरी डकाइत केटार परा आरक्षी जब्द करिसिल एखन चारि चकिया बाहन आरक्षी तथ्य अनुसरी साबुआर শিয়ালকাটি চাহ বাগিচার শ্রমিকর মজুরি প্রদানের বাবে ব্যাংকর পৰা ধনখিনি নিয়ার পথতে লুটপাট চলার পরিকল্পনা করেছিল মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা দিনজয় সত্রত উপস্থিত থাকার সময় সাবত আরক্ষীর কটকটিয়া নিরাপত্তা বেহু আছিল তেনে সময়তে মারণাস্ত্রলৈ ডকাইতি ঘটনা সংঘটিত করার বাবে বাহর পাতি আছিল চারিটাকৈ দুধর্ষ ডকাইতে অবশ্য আরক্ষীয়ে চারিজনীয়া দলটুক মারণাস্ত্র সহ গ্রেপ্তার করবলে সক্ষম হয়েছিল আনহাতে নিশালৈ চারিজনীয়া ডকাইতর দলটুক লৈ আরক্ষীয়ে ঘটনাস্থলীলৈ যোৱা সময়তে ধনঞ্জয় গিরি নামৰ দুধর্ষ ডকাইতটো আরক্ষী জিম্মাৰ পৰা পলায়ন কৰা সময়তে পৌতিনিশা আৰক্ষীয়ে গুলী চলাবলৈ বাধ্য হয় আৰক্ষীয়ে চাৰি যায়কৈ গুলী চালনা কৰিছিল ডকাইত ধনঞ্জয় গিৰিক বাওঁভৰিত গুলীবিদ্ধ হোৱা ধনঞ্জয় গিৰি বৰ্তমান অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন অৱস্থাত আছে এটা গুপ্ত সূত্ৰ মতে আমি খবৰ পাইছিলোঁ যে কিছুমান ডকাইত বা লুটেৰা তেওঁলোকে এটা ধাবাত বহি আছে और চাহ বাগানৰ যি দৰমহা দিয়াৰ কাৰণে যি কেশ আহে সেইটো কেশ লুটিবলৈ তেওঁলোকে কিবা প্লেন বনাইছে তো সেই মৰ্মে আমি এটা অপাৰেশ্যন চলাই তেওঁলোকক ধৰিছিলোঁ যেতিয়া তেওঁলোকক ধৰিলোঁ তেওঁলোকৰ লগত এটা পিষ্টল চাৰি ৰাউণ্ড লাইভ গুলি এটা খুখৰি আৰু এইটো যি শ্বাৰ্টাৰ কাটি বোলে যি ৰড ব্যৱহাৰ হয় ক্ৰোবাৰ বুলি কয় তো সেইটো তিনিটা ৰড এনেকৈ আমি পাইছোঁ তো সেইটো একেবাৰে ক্লিয়াৰ যে তেওঁলোকে প্ৰফেচনেল বাৰ্গলাৰ আৰু ডকাইত আৰু যেতিয়া আমি তেওঁলোকক ইণ্টাৰগ্ৰেট কৰিলোঁ তো এটা তেওঁলোকৰ কাৰ তাৰ পৰা আমি চিজ কৰিছোঁ আৰু এটা তেওঁলোকে কৈছে যে দুইজনে বেলেগকৈ আহিছিলে এইটো স্কুটি লৈ সেইটো স্কুটি যেতিয়া আমি চাৰ্চ কৰিবলৈ যাওঁ তেতিয়া ধনঞ্জয় গিৰি বুলি এজন ল'ৰা সি পলাবলৈ চেষ্টা কৰিছিলে আৰু তাক ৰখাবলৈ আমি ব্লেংক ফায়াৰ কৰিলোঁ তেতিয়াই সি ৰখিলে তাৰপিছত আমাক এটা ভৰিত গুলি লাগিছে তাক আৰু এতিয়া সি এ এম চি এইচত এডমিট হৈছে